উপগ্রহৰ মালিক নেকি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা? উপগ্রহ নিয়ন্ত্রণ করে নেকি মুখ্যমন্ত্রী? উপগ্রহ রেণিকি ভূঁয়ার নিয়ন্ত্রণত আছে নেকি? গুৱাহাটী মহানগরীত বান বৃদ্ধির প্রসঙ্গত ইউএসটিএমৰ পাস এৰা নাই মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। যোৱা 5 আগষ্টৰ বিয়লি এজাক বৰষুণতে গুৱাহাটী মহানগরীত সৃষ্টি হৈছিল ভয়ানক পরিস্থিতি। তাৰ পাছতেই এই বানৰ বাবে মুখ্যমন্ত্রী ইউএসটিএমক জগৰীয়া কৰিছিল। মুখ্যমন্ত্রী উপগ্রহৰ ছবিও প্রকাশ কৰি ইউএসটিএমৰ বাবে যে গুৱাহাটী মহানগরীত বানৰ প্রকোপ বৃদ্ধি পাইছে সেই তথ্যও প্রকাশ কৰিছিল। গুৱাহাটীৰ বান আৰু ইউএসটিএম প্রসঙ্গই যোৱা কেইবাদিনো ৰাজ্যৰ ৰাজনীতি জোকাৰি আছে। এনে সময়তে বুধবাৰে সাংবাদিকে মুখ্যমন্ত্রীক এই প্রসঙ্গত সোধাত তেওঁ এক প্রকার জাঙুৰ খাই উঠে। সাংবাদিককে ইউএসটিএম পৰিদৰ্শন কৰি আহিবলৈ আহ্বান জনায় মুখ্যমন্ত্রীর প্রশ্ন, আকাশৰ পৰা ছেটেলাইটেও মিছা কথা কয় নেকি? নে ছেটেলাইটৰ মালিক হিমন্ত বিশ্ব শর্মা? নে ছেটেলাইটটো ৰেণিকি ভূঁয়াৰ নিয়ন্ত্রণত আছে? তেওঁলোকক কওক যে আমাক এবাৰ আপোনালোকে গোটেইখিনি চাব অনুমতি দিয়ক। আপোনালোকক মাতিলেই হল, আপোনালোকে গৈ চাই আহিলে হল। আকাশৰ পৰা ছেটেলাইটেও মিছা কথা কয় নেকি? নে ছেটেলাইটটোৰ মালিক হিমন্ত বিশ্ব শর্মা? গতিকে ইমান আৰু এজন মানুহে মিছা কথা কৈ থাকিম বুলি ক'লে কিমান ক'ব পাৰিব? এটাতো সকলোৰে লিমিট আছে। নে ছেটেলাইটটো মোৰ কণ্ট্ৰলত আছে, নে ছেটেলাইটটো ৰেণিকি ভূঞাৰ কণ্ট্ৰলত আছে, ব্যৱস্থাটো মই ল'ব নোৱাৰোঁ, কাৰণ তেওঁলোক মেঘালয়ত আছে। গতিকে এনেকৈ গালি পাৰি থাকিব লাগিব দিনে ৰাতিয়ে, দিনে ৰাতিয়ে গালি পাৰি থাকিম যেতিয়ালৈকে শৰীৰত তেজ আছে, তেতিয়ালৈকে এনেকুৱা ধৰণৰ জেহাদি ব্যৱস্থাৰ বিৰুদ্ধে গালি পাৰি থাকিম। আনহাতে গুৱাহাটীৰ বান সমস্যা সমাধানৰ বাবেও ইউএছটিএমক পৰামৰ্শ মুখ্যমন্ত্ৰীৰ। তেওঁৰ পৰামৰ্শ, ইউএছটিএমে পাহাৰৰ কাটিংটো মেঘালয়ৰ ফালে কৰি দিয়ক। ইউএছটিএমে পানী পাগৰি অহা বাটটো যোৰাবাটৰ ফালে কৰি দিছে। পানী অহা বাটটো ওলোটা কৰি দিলেই সমস্যাৰ সমাধান হ'ব বুলিও দাবী মুখ্যমন্ত্ৰীৰ। মোৰ পৰামৰ্শটো হ'ল পাহাৰ কাটিংটো মেঘালয়ৰ ফালে কৰি দিয়ক, যোৰাবাটৰ ফালে মুখখন নিদি তেওঁৰ অনুষ্ঠানটো হওক, মোৰ কোনো আপত্তি নাই। তেওঁ পানীটোৰ শ্লপটো যোৰাবাটৰ ফালে কৰি দিছে, পানীৰ শ্লপটো তেওঁ ওলোটা ফালে কৰি দিয়ক, তাত কোনো জনবসতি নাই, সমস্যাটো সমাধান হৈ গ'ল। শ্লপটো এতিয়া তেওঁ শ্লপটো কোনটো ফালে কাটি দিছে? যোৰাবাটৰ ফালে ওলোটা ফালে কাটি দিয়ক। বিল্ডিংখিনিৰ মুখখিনি ওলোটা ফালে হ'লে হৈ গ'ল। আমি যেনেকৈ গভৰ্ণৰ হাউচটো ব্ৰহ্মপুত্ৰৰ ফালে মুখ কৰিলে খহনীয়া হ'লহেঁতেন, সেইকাৰণে ৰাজভৱনৰ ফালে মুখ কৰি বনাইছোঁ। তেওঁ বিল্ডিংটোৰ ডাইৰেকশ্যনটো চেঞ্জ কৰি দিলে তেওঁৰো কাম হ'ব, আমাৰো কাম হ'ব। কিন্তু প্ৰশ্ন হয়, মুখ্যমন্ত্ৰীৰ এনে পৰামৰ্শ মানিবনে ইউএছটিএমে? মন কৰিবলগীয়া কথা যে মুখ্যমন্ত্ৰী গুৱাহাটী মহানগৰীৰ বানৰ প্ৰসংগত ইউএছটিএমৰ মালিকে বান জেখাত কৰিছে বুলিও অভিযোগ কৰিছিল। তাৰ পাছত বুধবাৰে তেওঁ ইউএছটিএমৰ প্ৰতি জনায় এনে পৰামৰ্শ। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।